মৰাণত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড পজিটিভৰ সংখ্যা। মৰাণত আজি মুঠ 19 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰে। বৰ্তমানলৈকে মৰাণত 1500 গৰাকীলৈ বৃদ্ধি পালে কোভিড পজিটিভৰ সংখ্যা। মৰাণত অধিক দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ গণসংক্ৰমণ। আজি মৰাণত ৰেপিড টেষ্ট চেণ্টাৰসমূহত মুঠ 19 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰে। বৰ্তমানলৈকে মৰাণত কোভিডৰ সংখ্যা 1500 জনলৈ বৃদ্ধি পালে। ডিব্ৰুগড় জিলাৰ খোৱাং ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত মৰাণ ৰেপিড টেষ্টিং চেণ্টাৰত ৰেপিড টেষ্টত 18 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। আনহাতে চৰাইদেউ জিলা পাঠচাকু প্ৰাথমিক ব্লক স্বাস্থ্য কেন্দ্ৰৰ এজনৰ দেহত কোভিড পজিটিভ ধৰা পৰে। কোভিড ৰোগীক উন্নত চিকিৎসাৰ বাবে মৰাণ লেঙেৰী আদৰ্শ চিকিৎসালয়, লেজাই স্বাস্থ্য কেন্দ্ৰ, নাৰদ কুমাৰ চিকিৎসালয়, ডিব্ৰুগড় খনিকৰ, ডিব্ৰুগড় ৰেলৱে হস্পিটেল আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ কোভিড কেয়াৰ চেণ্টাৰলৈ প্ৰেৰণ কৰা হয়। আনহাতে কিছু ৰোগীক চৰকাৰী নীতি নিৰ্দেশনা পালন কৰি ঘৰলৈ হোম আইচলেচনত পঠোৱা হৈছে। আজিৰ দিনটোত আক্ৰান্ত হোৱা কোভিড ৰোগী হৈছে তিলৈজান টি ষ্টেটৰ ত্ৰিভুৱন চাহু, কেন্দুগুৰি জেৰিনা কলিতা, দিচাংমুখৰ চাকিগড়, মৰাণ কলেজ ফিল্ডৰ দীপাংকৰ দেউৰী, মৰাণ পিয়লিনগৰ ৰাণাদীপ দাস, মৰাণ শান্তিপুৰৰ অচৰীয়ৰ ৰায় ফুকন, লেঙেৰীক চাংমাই গাঁৱৰ মণি চাংমাই, লেঙেৰীক গাৰ্লছ হাইস্কুলৰ সুস্মিতা গগৈ, লেঙেৰী বালিকা হাইস্কুলৰ পূজা গড়, লেঙেৰী এছ এছ স্কুলৰ মৌচুম গগৈ, নৱনিশা গগৈ, লাটু গগৈ, লেঙেৰী ডিবোৱালৰ বিমান গগৈ, লেঙেৰী হায়াৰ ছেকেণ্ডেৰী স্কুলৰ গীতাৰ্থী চাংমাই, লেঙেৰী গাৰ্লছ হাইস্কুলৰ ডালিমী মাৰ্ডি, তিলৈবাৰী নেপালী গাঁৱৰ ৰূপম ছেত্ৰী, খুচবু ছেত্ৰী, সুস্মিতা ছেত্ৰী আৰু জগিনা হেমৰম ডবাগাঁও।